মানে পাৱাৰফুল যিধৰণে এইখিনিত যে তেওঁ আগবাঢ়িব পৰা নাই তেওঁ কেনেকে অকস্মাতে ফিউজ মাৰি দিলে সেই কথাটো আমি বুজি পোৱা নাই আৰু সেইকাৰণে আমি কৈছিলো যদি অসম চৰকাৰে নোৱাৰে নোৱাৰা কামটো আচলতে কৰিবৰ কাৰণে কেলে ফুটনি মাৰিব লাগে ফুটনি কিয় মাৰিব লাগে সেই কথাটো কৈছো আমি ঘটনা হোৱাৰ লগে লগে কৈছিলোঁ যে এইটো অসম চৰকাৰৰ অধীনত আচলতে কোনো প্ৰকাৰে এই তদন্ত প্ৰক্ৰিয়া আগবাঢ়ি যাব নোৱাৰে প্লেচ অৱ অকাৰেঞ্চ য'ত ঘটনাটো সংঘটিত হৈছিলে তাত গৈ এছ আই টিৰ দলে চি আই ডিৰ দলে যিহেতু অনুসন্ধান কৰিব নোৱাৰে তাত যদি গৈ অনুসন্ধান কৰিবই নোৱাৰে তেনেহ'লে এই এছ আই টিৰ প্ৰয়োজনীয়তা পুকুত যিহেতু প্লেচ অৱ অকাৰেঞ্চ ছিংগাপুৰ তালৈ যদি অনুসন্ধানকাৰী সংস্থাটোৱে যাবই নোৱাৰে তেনেহ'লে এই তদন্ত প্ৰক্ৰিয়াটো কিমান পৰ্যায়লৈকে যাব সেই কথাটোত আমি আশংকা বোধ কৰিয়ে কৈছিলোঁ যে কেন্দ্ৰীয় চৰকাৰৰ আটাইতকৈ শক্তিশালী যিটো এজেঞ্চি চি বি আইক এই জুবিন দাক হত্যা কৰা ঘটনাটোক লৈ তদন্তটো হস্তান্তৰ কৰিব লাগে বুলি আমি কৈছিলোঁ গতিকে মুখ্যমন্ত্ৰীয়ে আমাৰ কথা নুশুনিলে আৰু আমাৰ সন্দেহ প্ৰকাশ হৈছে যে এতিয়া চাগে ৰাইজে যেতিয়া প্ৰতিবাদ কৰিব এতিয়া হয়তো তেওঁ চি বি আইলৈ হস্তান্তৰ কৰিব মানে ইমান দিন যে চি বি আইক গোচৰটো দিয়া নাছিলে সেই কথাটো মানে এনেকুৱা আপোনালোকে নিশ্চয় সকলোৱে মনত ৰাখিছে যে যিদিনা জুবিন দাৰ আচলতে মৃত্যুমুখত পৰিছিলে সেইদিনা আপোনালোকে নিশ্চয় আপোনালোকৰ সংবাদ মাধ্যমতে এটা বাতৰি খুব প্ৰকাশ হৈছিলে যে জুবিন দাৰ মৃত্যুৰ পাছতো ছিংগাপুৰত ফেশ্বন শ্ব' অনুষ্ঠিত হৈছিলে বুলি কৈছে আৰু অভিযোগ উত্থাপন হৈছিলে যে সেই ফেশ্বন শ্ব'ৰ যিগৰাকী উদ্যোক্তা সেয়া মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মা সেই বাতৰিবিলাক আজিকালি আচলতে ডিলিট হৈ গৈছে মানে এছ আই টি গঠন কৰি মুখ্যমন্ত্ৰীৰ নৰ্থ ইষ্ট ফেষ্টিভেলৰ লগত আচলতে যিটো সংযোগ আছিলে যি ধৰণৰ কাম কাজবিলাক নৰ্থ ইষ্ট ফেষ্টিভেলৰ লগত লাগি ৰিণিকু বিষা শৰ্মা ডাঙৰীয়ানীয়ে শ্যামকানু মহন্ত যাক আমি ফেষ্টিভেল মহন্ত আখ্যা দিছোঁ সেই ব্যক্তিগৰাকীৰ লগত লগ লাগি ইমান দিনে সেই কাৰ্যসূচীবিলাক যে চলাই লৈ গৈছিলে সেই কথা বতৰাবিলাক ডিলিট কৰিবৰ কাৰণে এছ আই টিৰ জৰিয়তে আচলতে তদন্ত প্ৰক্ৰিয়াটো মুখ্যমন্ত্ৰীয়ে আগবঢ়াই লৈ গ'ল নেকি সেই প্ৰশ্নবিলাক আজি উত্থাপন হৈছে নহ'লে কেনেকৈ অকস্মাতে আচলতে মুখ্যমন্ত্ৰীৰ পত্নীয়েও তাত যোৱা বুলি আমি অভিযোগ পাইছিলোঁ সংবাদ মাধ্যমত কৈছিলে যে গ'ল্ডেন থেটছ অব আছামৰ ফেশ্বন শ্ব' চলি আছে মুখ্য আপোনাৰ আমাৰ হিয়াৰামঠি জুবিনদাৰ মৃত্যুৰ পাছত সেই বাতৰিবিলাকো আহিছিলে গতিকে আপোনালোকক এটা কথাই ক'ব খোজোঁ যদিও বিভিন্ন সময়ত মুখ্যমন্ত্ৰীয়ে ফেচবুক লাইভ আহি তেওঁ জুবিন দাক ন্যায় দিয়াৰ কাৰণে তেওঁ প্ৰতিশ্ৰুতি নিজে লয় তেওঁ শপত লয় যে যিকোনো মূল্যৰ বিনিময়ত জুবিন দাৰক আচলতে ন্যায় প্ৰদান কৰিব সেই কথা বতৰাবিলাক তেওঁ কৈ থাকে কালি ওলোটা মাৰি দি তেওঁ ক'লে যে সেই ন্যায় প্ৰক্ৰিয়াটো আচলতে তদন্তৰ ক্ষেত্ৰত তেওঁ আগবাঢ়ি যাব পৰা নাই যিহেতু ছিংগাপুৰত থকা আছাম এছিয়েচনৰ যিবিলাক বিষয়ববীয়া আছিলে তেওঁলোকক আনিব নোৱাৰে বুলি কৈছে তেওঁৰ লগত যি যোগাযোগ হৈছে সেই যোগাযোগৰ পৰা তেওঁ ইতিমধ্যে যিটো অনুমান কৰিছে যে সেই লোকসকলে আহিব খোজা নাই বিভিন্ন অজুহাত দাঙি ধৰিছে বুলি কৈছে গতিকে সেই কথা বতৰাবিলাকৰ পৰা প্ৰমাণ হয় যে জুবিন দাক আচলতে মুখ্যমন্ত্ৰীয়ে ন্যায় দিব নোৱাৰিব যেন লাগে সেই কথা বতৰাবিলাক আজি আহিছে গতিকে আৰু এটা কথা আপোনালোকে নিশ্চয় জানে যে ইমান দিনে নৰ্থ ইষ্ট ফেষ্টিভেল বা ৰঙালী অনুষ্ঠান যে শ্যামকানু মহন্তই কৰি আছিলে সেই অনুষ্ঠানবিলাকত কিন্তু চৰকাৰী পৃষ্ঠোপোষকতা আছিলে আপোনালোকে জানে আমাৰ লগত তথ্যও আছে যে নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেলত অসম চৰকাৰৰ ৰাজকোষৰ পৰা যথেষ্ট পৰিমাণৰ টকা লাখে লাখে টকা সেই ফেষ্টিভেলটোত যোগান ধৰা হয় গতিকে এই শ্যামকানু মহন্তক অসম চৰকাৰৰ কি দায়িত্ব দি থোৱা হৈছে তেওঁ বিদেশত গৈ নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল আপোনাৰ পাতিব আৰু নৰ্থ ইষ্টক বা অসমক পৰ্যটন উদ্যোগৰ কাৰণে তেওঁ কি বিজনেছ ডিল ছিংগাপুৰত বা য'ত নৰ্থ ইষ্ট ফেষ্টিভেল অনুষ্ঠিত হয় তাত কেনেকৈ তেওঁলোকে কৰিবলৈ কি এম অ ইউৰ ভিতৰত তেওঁক আচলতে ৰাখি সেই কাম কাজবিলাক আগবঢ়াই লৈ যাবৰ কাৰণে কি দায়িত্বত ৰাখিছে সেই কথাটো মুখ্যমন্ত্ৰীয়ে ৰাজহুৱা কৰিব লাগে